নাম শ্ৰী ধৰ্মৰঞ্জন দাস, ঘৰ ৰজাবাৰী, শিৱসাগৰ ৰজাবাৰী। মোৰ ব্যৱসায় মাছৰ। হয়, এইভাগেই গণেশ মূৰ্তি। এই মাছৰ যে চালানী মাছৰ যিটো থাৰ্মকল, পেলনীয়া থাৰ্মকল, সেই থাৰ্মকলটো ব্যৱহাৰ কৰি বনোৱা হৈছে। সেইটো দুপৰীয়া সময় পালে আধা ঘণ্টা এঘণ্টা সময় সময় পাওঁ, যেতিয়া আজৰি সময় পাওঁ, কাষ্টমাৰ যেতিয়া নাহে সেই সময়ত। তাৰ উপৰি মই জলকৰি এজনী বনাইছিলোঁ, আৰু এনেই অস্ত্ৰ শস্ত্ৰ নিচিনা বনাওঁ এই ভাওনাৰ কাৰণে। মই এইটো ক'তো শিকা নাই, এনেই ইয়াতে বহি থাকোঁতে বনাবলৈ মানে চিন্তা কৰিলোঁ, চাওঁচোন কি হয়। তাৰপৰা বনালোঁ, ভালেই হৈছে। মই মানে যেনেদৰে বিচাৰিছোঁ তেনেকৈ কাটিং দিব পাৰিছোঁ, বস্তুটো বনাবলৈ সুবিধা হৈছে। কাষ্টমাৰে সোধে যদি ভাল হৈছে বুলি কয়, তেতিয়া মনটো ভাল লাগে। বহুতে বজাৰ বহুতে ভাল লাগিছে, ভালকৈ বনোৱা তেনেকৈ কয়, সেই উৎসাহতে বনাই আছোঁ। তাত সৰুতে অঁ শিকিছিলোঁ অলপ, সিমানে আৰু, তাতটো নাই, সময় নহ'ল। নাই, এনেই মই প্ৰথমে পুতলা এটা বনাইছিলোঁ। পুতলাটো বনোৱাৰ পিছতে যিটো মানে তাৰ ডিজাইনটো আহিলে, তাৰ গম পালোঁ যে অকণমান ডাঙৰো বনাব পৰা যাব চাগে। তাৰপৰা সেই বনাওঁতে বনাওঁতে এনেকুৱা হৈছে আৰু।